হাজোত বক্সাৰৰ ৰূপত বিধায়িকা সুমন হৰিপ্ৰিয়া এফালৰ প্ৰায়জন এজন সকলোকে ধৰা হাই কৰি গৈছে বিধায়িকা গৰাকী হাজো সুৰেন্দাস মহাবিদ্যালয়ৰ ইনডোৰ ষ্টেডিয়ামত কামৰূপ জিলা ভিত্তিত অনুষ্ঠিত কিকবক্সিং প্ৰতিযোগিতাত এইদৰে দেখিবলৈ পোৱা গ'ল বিধায়িকা গৰাকী খেলুৱৈসকলক উৎসাহ জনোৱাৰ উদ্দেশ্যে হাজো সমষ্টিৰ বিধায়িকা সুমন হৰিপ্ৰিয়াই বক্সিং প্ৰতিযোগিতাত ভাগ লয় এই প্ৰতিযোগিতাত জিলাখনৰ ভিন্ন প্ৰান্তৰ প্ৰায় 200 গৰাকী খেলুৱৈয়ে অংশগ্ৰহণ কৰিছে সদৌ অসম এমেচাৰ কিকবক্সিং এছ'চিয়েচনৰ অধীনৰ উত্তৰ কামৰূপ এমেচাৰ কিকবক্সিং এছ'চিয়েচনৰ উদ্যোগত এই প্ৰতিযোগিতা গিতাখন অনুষ্ঠিত হৈছে যত অংশগ্ৰহণ কৰিছে বিধায়িকা সুমন হৰিপ্ৰিয়াই যেহেতু তাত এটা উপস্থিত আছে আৰু দেখিবলৈ পোৱা গৈছে যে খেলুৱৈসকলক উৎসাহিত কৰিছে বিধায়িকা গৰাকীয়ে বহুকেইগৰাকী প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছে প্ৰায় 200 গৰাকী খেলুৱৈ অংশগ্ৰহণ কৰিছে কিন্তু তাৰ মাজতে এই অংশগ্ৰহণকাৰীসকলক উৎসাহ যোগাবৰ বাবে বিধায়িকা গৰাকীয়েও তাত এনেধৰণে বক্সিং কৰা দেখিবলৈ পোৱা গৈছে অৰ্থাৎ এয়া আমি দেখুৱাইছোঁ আৰু খুব তেখেতে সক্ৰিয় ৰূপত দেখিবলৈ পোৱা গৈছে বিধায়িকা গৰাকীক খেলুৱৈসকলক উৎসাহিত কৰিছে বিধায়িকা গৰাকীয়ে হাজো সুৰেন্দ্ৰাস কলেজত জিলা ভিত্তিক কামৰূপ জিলা কিকবক্সিং চেম্পিয়নশ্বিপ 2022 অনুষ্ঠিত কৰা হৈছে এইটো অৰ্গেনাইজ কৰিছে এমেচাৰ কিকবক্সিং এছ'চিয়েচন নৰ্থ কামৰূপে আৰু আমাৰ এই চেম্পিয়নশ্বিপৰ পৰা যিখিনি ল'ৰা ছোৱালী ছিলেকশ্যন হ'ব আমি আগন্তুক জুন মাহৰ ফাৰ্ষ্ট উইকত আমাৰ গুৱাহাটীত ষ্টেট লেভেল চেম্পিয়নশ্বিপ আছে তাতে পাৰ্টিচিপেট কৰিব আৰু সেই ষ্টেট লেভেল চেম্পিয়নশ্বিপৰ যিখিনি ল'ৰা ছোৱালী কোৱালিফাই হ'ব তেওঁলোকে আগন্তুক কলিকতাত হ'বলগীয়া জুন মাহৰ লাষ্ট উইকত কলিকতাত হ'বলগীয়া ইণ্ডিয়া চেম্পিয়নশ্বিপত নেশ্যনেল চেম্পিয়নশ্বিপত তেওঁলোকে অংশগ্ৰহণ কৰিব আৰু তাৰে পৰা তেওঁলোকে কোৱালিফাই হৈ পেলাই আগন্তুক ৱৰ্ল্ড চেম্পিয়নশ্বিপ আয়াৰলেণ্ডৰ ডাবলিনত হ'ব তাতে তেওঁলোকে কোৱালিফাই কৰিব তেওঁলোকে বজাৰত অত্যাধিক মূল্য বৃদ্ধিয়ে জুৰুলা কৰিছে সৰ্বসাধাৰণ ৰাইজক ৰাজ্যখনৰ বিভিন্ন প্ৰান্তৰ বজাৰত এতিয়া শাক পাচলিৰ মূল্যই শতকৰ ঘৰ পাৰ কৰিছে ইয়াৰ মাজতে ঢেকিয়াজুলিৰ বজাৰত শাক পাচলিৰ দাম কমিল এসপ্তাহৰ পূৰ্বে শতকৰ ঘৰত থকা কেঁচা পাচলিৰ দাম এতিয়া প্ৰতি কেজি 40 টকা হৈছে ঢেকিয়াজুলিৰ বজাৰত প্ৰায়বিধ শাক পাচলিৰ দাম প্ৰতি কেজি 40ৰ পৰা 50 টকা হৈছে পাচলিৰ দাম কিছু হ্ৰাস পোৱাত এতিয়া ৰাইজে যথেষ্ট সকাহ পাইছে আগবঢ়াইছোঁ হৰেণ ভূমিজৰ প্ৰতিবেদন নিশ্চয়কৈ বজাৰত মূল্য বৃদ্ধিৰ ফলত জুৰুলা হৈ পৰিছে সৰ্বসাধাৰণ ৰাইজ ৰাজ্যৰ বিভিন্ন প্ৰান্তত শাক পাচলিৰ দাম শতকৰ ঘৰ পাৰ কৰিছে কিন্তু দেখা গৈছে ঢেকিয়াজুলিত শেহতীয়াকৈ শাক পাচলিৰ দাম কিছু নিয়ন্ত্ৰণত আহিছে আৰু মই বৰ্তমান উপস্থিত আছোঁ ঢেকিয়াজুলিৰ বজাৰত প্ৰতিটো শাক পাচলিৰ দাম 40 টকা পৰ্যন্ত হৈছে আজি দেখা গৈছে ঢেকিয়াজুলিৰ বজাৰত শেহতীয়াকৈ কিছু শাক পাচলিৰ দাম নিয়ন্ত্ৰণত আছে মই কথা পাতিব চেষ্টা কৰিম ইয়াৰ ব্যৱসায়ীসকলৰ সৈতে কিয়নো কেইদিনমান পূৰ্বে ঢেকিয়াজুলিৰ বজাৰত শাক পাচলিৰ দাম শতকৰ ঘৰ পাৰ কৰিছিলে কিন্তু দেখা গৈছে আজি ঢেকিয়াজুলিৰ বজাৰত শাক পাচলিৰ দাম 40 টকা পৰ্যন্ত হৈছে ব্যৱসায়ীসকল আছে তেখেতসকলৰ পৰা আমি জানিব চেষ্টা কৰিম ঢেকিয়াজুলিত আচলতে শাক পাচলিৰ দাম আজি বজাৰত 40 টকা পৰ্যন্ত হৈছে প্ৰায়বিধ যিসমূহ শাক পাচলি আছে এই শাক পাচলিৰ দাম 40 টকা পৰ্যন্ত হৈছে আৰু কেইদিনমান পূৰ্বে এইসমূহেই শাক পাচলি আচলতে শতকৰ ঘৰ পাৰ কৰিছিলে কিন্তু আজি দেখা গৈছে 40 টকা পৰ্যন্ত হৈছে ইয়াৰ শাক পাচলিসমূহ পটল ভোল জিকাকে ধৰি লেচেৰা মাহ ইত্যাদি আচলতে 40 টকা পৰ্যন্ত হৈছে কেৱল বিলাহীৰ দাম 60 টকা প্ৰতি কেজিত বিক্ৰী হৈছে কেইদিনমান পূৰ্বে ঢেকিয়াজুলিৰ বজাৰত এইসমূহ শাক পাচলিৰ দাম আছিলে 100 টকা পৰ্যন্ত কিন্তু আজি দেখা গৈছে ঢেকিয়াজুলিৰ বজাৰত এইসমূহ শাক পাচলিৰ দাম 40 টকা পৰ্যন্ত হৈছে মই কথা পাতিম ব্যৱসায়ীসকল আছে তেখেতসকলৰ পৰা দাদা কেনেকুৱা দাম শাক পাচলি 40 টকা চব 40 টকা চব 40 টকা বিলাহী কেজি 60 জিকা ভোল এইবিলাক জিকাও 60 টকা 40 টকা ভোলো 40 টকা মানে প্ৰাইভেট 40 টকা হৈছে 40 টকা দাম অলপ কমিছে অলপ কমিছে কেইদিনমান পূৰ্বে 100 টকা আছিল আজি এসপ্তাহৰ ওপৰত হয় এসপ্তাহৰ ওপৰত 100 টকা আছিল 100 টকা আজি 40 টকা কমিছে আৰু কমিবনে বাঢ়িব কি ক'ম কিন্তু বাঢ়ি না কম চব্জি যিমান আহি বজাৰৰ পৰা আহিলে নিশ্চয়কৈ আচলতে এসপ্তাহ পূৰ্বে এইসমূহ শাক পাচলিৰ দাম আছিলে 100 টকা পৰ্যন্ত আৰু আজি এই পাচলিৰ দাম হৈছে 40 টকা পৰ্যন্ত হৈছে দাদা শাক পাচলি কিনিছে হয় অলপ দাম কমিছে আজি কম মানে আগৰ নিচিনাই অলপ কমিছে 100 টকালৈকে আছিলে এইবিলাক আজি 40 টকা হৈছে 70-80 টকা আছিলে আজি 40 টকা 50 টকা পাইছোঁ কমিছে কিছু অলপ কমিছে কেজিলৈকে কিনিব পাৰিব আৰু কেজিলৈকে পাৰিব এক পোৱা কিনিছিলে এক পোৱা আধা কেজি হয়
আজি কেজিলৈকে নিশ্চয়কৈ এনেদৰে গ্ৰাহকসকল ইয়াতে আহিছে, তেওঁলোকে শাক পাচলি ক্ৰয় কৰিছে আৰু ইয়াতে কিছু গ্ৰাহক আছে, আমি তেখেতসকলৰ পৰা জানিব চেষ্টা কৰিম। দাদা কি কম দাদা, কমিছে অলপ আজি? অঁ আজি অকণমান কম, অলপ কম, আজি অকণমান কম। কেইদিন আগতে এশ টকালৈকে আছে, এশ টকালৈকে আছিলে, কমিছে, অঁ আজি অলপ কমিছে। নিশ্চয়কৈ ঢেকীয়াজুলিৰ বজাৰত কিছু দাম কমিছে শাক পাচলি। আর কলিয়াপুরত সুলভ মূল্যর দোকানীর মইমতালি, একাংশ দোকানীয় বিনামূলীয়া চাউলের পর প্রতিমাহে অনিয়মে এক কিলোগ্রাম আধা কিলোগ্রামতক কর্তন করার অভিযোগ উত্থাপিত হয়েছে। বিভিন্ন অজুহাত দেখায় ভলাগুড়ি সত্র সমবায় সমিতির অন্তর্গত শিলঘাট টাউন আর বরবাড়ি রবরবাড়ি গাঁর সুলভ মূল্যর দোকানীয় চলাই গেছে এই অনিয়ম। নিউজ এইটিনের কেমেরাত বন্দী হয়েছে একাংশ দোকানীর অনিয়মের ছবি। যোগান বিভাগের নির্দেশনা অমান্য করে মইমতালি অব্যাহত রখা এই সকল দোকানীর বিরুদ্ধে ব্যবস্থা গ্রহণ করার দাবি উত্থাপন করেছে রাইজে। লিখিত কিবা দিছে নাকি? লিখিত দিয়া নাই, তেওঁলোকে মানে বস্তাৰ ওজন বিলাকৰ কাৰণে কৈছে। বস্তাৰ ওজন শর্ট হৈ যাব, ভাড়াখিনি ভাড়াটো পুৰা নাপাওঁতো আমি। তেতিয়াহ'লে এক কেজিকে দুই কেজিকে কিহৰ কাৰণে কাটি আছে? কটা নাই নহয়, কিহৰ কটা নাই? এতিয়াতো প্ৰমাণ হ'ল নাই, দুই কেজি কটাই নাই। এই এক কেজিকে কিহৰ কাৰণে কাটিছিলে আপোনালোকে? নাই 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 কটা, মই সেই জোখাত কি ভুল কৰিব পাৰে, মই কিয় কাটিম, মইতো নাকাটোৱেই। সাপৰ সৈতে খেলা, বহাগৰ বতৰত মুখত বিহু নাম গুণগুণাই ডিঙিত সাপ মেৰিয়াই লৈ আপোন পঢ়া হ'ল এজন ব্যক্তি। টিংখাঙৰ নাহৰ পৰা মেজগাঁও খুৰামত ব্যক্তিগৰাকীৰ এই ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে, সকলোতে ছ'চিয়েল মিডিয়াতো বিশেষ চৰ্চা লাভ কৰিছে। ডিঙিত সাপ মেৰিয়াই বিহু নাম গোৱা এই ব্যক্তিগৰাকীৰ ওচৰলৈ সাপ দেখি কোনো লোক আগবাঢ়ি যাবলৈ সাহস কৰা নাই। আজব কাণ্ড দেখি সকলোৱে পলায়ন কৰিছে। সোণালী যৌবন হেৰা ভনী তুমি আমাৰ মৰ। স্বাগতম বিৰতিৰ পাছত কাজিৰঙাৰ আন এটা দৃশ্য দেখুৱাম। এইবেলি যিহেতু কাজিৰঙাত পৰ্যটকসকলক আকৰ্ষণ কৰিব পৰাকৈ বহুখিনি ভিডিঅ' ভাইৰেল হোৱা দেখিবলৈ পোৱা গৈছিল আৰু তাত থকা পৰ্যটকসকলেও সেইসমূহ দৃশ্য নিজে প্ৰত্যক্ষ কৰিছিল আৰু তেওঁলোক যথেষ্ট আনন্দিত হৈ পৰিছিল। আৰু এইবেলি আন এটা ভাইৰেল ভিডিঅ' আমি দেখুৱাম, এশিঙীয়া গঁড়ৰ মাজত তৰামায়ৰণ। কাজিৰঙাৰ কহৰা বনাঞ্চলৰ ডাফলাং বিলৰ সমীপত এইবাৰ এশিঙীয়া গঁড়ৰ মাজত হোৱা ৰণে যথেষ্ট আকৰ্ষণ কৰিছে পৰ্যটকসকলক। সমগ্ৰ দৃশ্য বন্দী হৈছে কাজিৰঙাৰ টুৰিষ্ট গাইড টকি বালিৰ কেমেৰাত। কাজিৰঙাত 2021-22 পৰ্যটন বৰ্ষৰ অন্তিমটো মাহত কলকাতাৰ পৰ্যটকক ৰাষ্ট্ৰীয় উদ্যান পৰিভ্ৰমণ কৰাৰ সময়ত টুৰিষ্ট গাইড টকি বালিয়ে নিজৰ কেমেৰাত আবদ্ধ কৰে এশিঙীয়া গঁড়ৰ এতৰামায়ৰণৰ বিৰল দৃশ্য। প্ৰায় এক ঘণ্টা জোৰা এই যুঁজে সকলোকে যথেষ্ট আকৰ্ষণ কৰে। আচলতে জীয়াই থাকিবৰ বাবে সকলো প্ৰাণীয়ে সংগ্ৰাম কৰিব লগা হয় খাদ্য আৰু বাসস্থানৰ বাবে, আৰু এই দৃশ্যও আচলতে তাৰে এক পৰিণতি। এই দৃশ্য আচলতে আমাৰ কাজিৰঙা কহৰা ৰেঞ্জৰ ডাফলাং বিলৰ সমীপত হৈছিলে। দুটা গড়ে তয়াময়া ৰণ লাগিছিলে আৰু সেই সময়ত মই তাত উপস্থিত আছিলোঁ আৰু এই দৃশ্য মই কেমেৰাত বন্দী কৰিছিলোঁ। ধেমাজিত উন্মুক্ত ৰেল লাইনত ভয়ংকৰ দুৰ্ঘটনা। চমৰাজান দিহিৰ কেঁকুৰিলৈ যোৱা পথত থকা ৰেল লাইনত সংঘটিত হৈছে এই দুৰ্ঘটনা। গেটবিহীন ৰেল লাইন পাৰ কৰোঁতে নাহৰ লগুণ তিনিচুকীয়া অভিমুখী ইণ্টাৰচিটি এক্সপ্ৰেছৰ খুন্দাত দুৰ্ঘটনাত পতিত হয় স্কৰ্পিঅ' বাহন। দুৰ্ঘটনাত থিতাতে নিহত বাহনখনৰ গৰাকী ডিম্পল বুঢ়াগোহাঁই, গুৰুতৰভাৱে আহত অমৰাৱতী দলে নামৰ মহিলাগৰাকীক চিকিৎসালয়লৈ নিয়াৰ পথতে মৃত্যু হয়। ঘটনাৰ পাছতে ৰেল গেট নিৰ্মাণৰ দাবীত স্থানীয় ৰাইজে অৱৰোধ কৰে ৰেল লাইন। বিগত কেইবাবছৰো ধৰি অঞ্চলটোৰ ৰাইজে ৰেল গেট নিৰ্মাণৰ দাবী কৰি অহাৰ পাছতো কোনো ধৰণৰ গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। শীঘ্ৰে ৰেল বিভাগক গেট নিৰ্মাণ কৰাৰ দাবী জনাইছে স্থানীয় ৰাইজে। বিভিন্ন দল সংগঠন, বিভিন্ন স্থানীয় ৰাইজে বাৰম্বাৰ অনুৰোধ জনোৱাৰ পিছত সাধাৰণ দুফালে দুডাল লোহাৰ আনিব নোৱাৰাটো এইটো ৰেলৱে গাফিলতি নহয় কাৰ? ইয়াত অকল এইটো এক্সিডেণ্ট নহয়, আজি আগতেও কেইবাটাও এক্সিডেণ্ট হৈ গৈছে, এক্সিডেণ্ট হৈ গৈছে, মানুহ মৰি গৈছে। আৰু মানুহ মৰাৰ পিছত আমি বিভিন্ন সমাজক মহলক জনাওঁ, তাৰপিছত ৰেলৱে হ'ব শুনিম বুলি কয়, তাৰপিছত পাহৰি যায়। কিন্তু আমি স্থানীয় ৰাইজে হৈ আমি আজি দাবী জনাইছোঁ যে
যোনজন যোনকেইজন মানুহ আজি ৰেলৱে ভুলৰ কাৰণে মৰিছে, কিন্তু মোক আপোনাক বাৰম্বাৰ কৈছোঁ, ৰেলৱে প্ৰশাসনৰ ভুলৰ কাৰণে মৰিছে, তেখেতলোকৰ ভৱিষ্যত পৰিবাৰ ল'ৰা ছোৱালী যিমান দিন থাকি গ'ল তেওঁলোকৰ ভৱিষ্যতৰ সুৰক্ষা কিন্তু ৰেলৱে দিব লাগিব। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এবছরীয় বর্ষপূর্তি প্রাক্ষণত গপ বিজেপির রুদ্ধদ্বার বৈঠক। মন্ত্রী অতুল বরার সরকারি বাসগৃহত অনুষ্ঠিত হয়েছে এই বৈঠক। বৈঠকত উপস্থিত থাকে বিজেপির প্রভারী বৈজয়ন্ত পান্ডা, রাজ্যিক সভাপতি ভবেশ কলিতা, মন্ত্রী কেশব মহন্তকে ধরে কেবাগারীও নেতা। এই মুহূর্তের একটা গুরুত্বপূর্ণ খবর, মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার এবছরীয় বর্ষপূর্তি প্রাক্ষণত অগপ বিজেপির রুদ্ধদ্বার বৈঠক। মন্ত্রী অতুল বরার সরকারি বাসগৃহত অনুষ্ঠিত হয় এই বৈঠক। বৈঠকত উপস্থিত থাকে বিজেপির প্রভারী বৈজয়ন্ত পান্ডা, রাজ্যিক সভাপতি ভবেশ কলিতা, মন্ত্রী কেশব মহন্তকে ধরে কেবাগারীও নেতা। ये जस्ट नॉर्मल इनफॉर्मल बैठक, जस्ट संपर्क रखने का विषय, बीच बीच में तो मिलना होता है। यूपीएल के साथ भी ऐसा बैठक चलेगा? हाँ हाँ, जब भी म्यूचुअली टाइम निकाल के बैठना है। देखिए, हम जो मित्र दल है हमारे साथ, उनके साथ तो रेगुलरली बैठता होता है, बाकी सब देखते हैं। अहम क्षेत्र प्रभारी आदरणीय जय पांडार लगत आमी अहम गण परिषदर सभापति तथा सम्माननीय मंत्री अतुल बरा डांगरिया, कार्यकारी सभापति तथा सम्माननीय मंत्री केशव महंत डांगरिया लगत आज अतुल बरा डांगरिया गृहत आमी तथा ए आवासत बहि जलपान करिलु আর বিভিন্ন ধরনের চর্চা করলো। দুইটা দল কিদরে আগন্তুক দিন অধিক সক্রিয়তরে অংশগ্রহণ করে সরকারে কিদরে ভাল কাম কাজ করে জনতা ক্ষমা করব পারি, দুইটা দলের যে মিত্রতা, এই মিত্রতা বহুদিন ধরে আমি অক্ষুণ্ণ রাখব লাগবে, আর বহুদিন ধরে আমার এই মিত্রতা চলি আছে। আর এই ভাল লাগিছে বর্ষপূর্তির প্রাক মুহূর্তত যে পান্ডাজি আর ভারতীয় জনতা পার্টির রাজ্যিক সভাপতি ভবেশ কলিতা ডাঙরিয়াক আজি আমার সরকারি আবাস গৃহ পায় আমি অত্যন্ত আনন্দিত হয়েছো, আর একেলগে ব্রেকফাস্ট করলো। আলোচনাটো হয়ে আলোচনাটো চাহ মেলত তো আলোচনা হয়ে, কারণ আপনাদের জানে যে 2016 চনত যেতিয়া অমিত শাহজি ভারতীয় জনতা পার্টির অধ্যক্ষ আছিল, রাষ্ট্রীয় অধ্যক্ষ আছিল, সেই সময়তেই এলায়েন্স হয়েছিল। এটা ছটা বছর প্রায় সম্পূর্ণ হয়েছে। যাকালি অমিত শাহ ডাঙরিয়াও আছে গৃহমন্ত্রীগী, আমি বিমানবন্দরলে গিয়ে আমিও স্বাগতম জানাইছো তখন। গতি এটা বছর খুব ব্যস্ততায় গেছে, সকলোরে মিত্র দলের সকলে ব্যস্ত হয়ে পড়ছে। মাননীয় মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া নিজেও খুব তৎপর হয়ে থাকে রাজ্যখনের সমস্যা সমূহ সমাধানের কারণে। আর যা বছর তো আমার কারণে প্রত্যাশা পূরণের বছর আছিল, এটা বছর কোনোকালে ভাবিব নোৱাৰা কেতবোৰ সমস্যা সমাধানের দিকত যথেষ্টখিনি আগবাঢ়িব পৰা গৈছে। যেনে বর্ডার সমস্যা, ইন্টারস্টেট বাউন্ডারির প্রবলেমটো ডাঙৰ প্রবলেম, কোনো সরকারে এই প্রবলেমটো সমাধানের কারণে গুরুত্ব দিয়া নাই। আর বহু কেটা গুরুত্বপূর্ণ কথা উল্লেখ করে মন্ত্রী অতুল বরায়। আর ইয়ারে সুতরাং বাতর পাবি দিয়ে আলোচ। নমস্কার।